টি-শার্ট টু আপোনাক কোনে গিফট কৰিছে অফিচাৰ এমপ্লয়ীজনে দিছে মিছা কথা কোনো কাৰণত হ'ব নোৱাৰে গুনগুন এইটো টি-শার্ট আপোনাক শর্মিলা দিছে শর্মিলাই অঁ আপুনি মিছা কথা কৈছে এইবোৰ তুমি কি কথা কৈছা গুনগুন তুমি আগতে গুনগুনক ভালকৈ মাতবোল কৰিছিলা আজিকালি তাইৰ নামটোও ভালকৈ নোলোৱা হ'লা আৰু যেতিয়া তোমাৰ কথা বতৰাবোৰো চেঞ্জ হৈছে একচুৱেলি প্ৰব্লেমটো কি হৈছে কি হৈছে হেয়া পিছত কওঁ অলপ আগতে মৃত্যিকৰ নামত কলিকতাৰ পৰা এখন শাৰী আহিছে কলিকতাৰ পৰা শাৰী এখন আহিছে মোৰ নহ'বও পাৰে বৌৰ কাৰণেও হ'ব পাৰে বৌ বৌৰ নহয় নেকি বৌক দেখোন দুদিনমান আগতে দামী শাৰী এখন গিফ্ট কৰিছে হয় কিয়া কওক ছাৰ কলকাতাৰ পৰা কিবা এটা পাৰ্চেল হোৱা কথা আছিল এইটো নেকি বাৰু অঁ হয় এইটো আচলতে শাৰীখন বৰ ভাল সময়ত আহিল বুজিছে ইমান অফিচৰ কামত মোৰ তুলিবই নোৱাৰি নহয় শাৰীখন দিলে গুণগুণৰ মনটোও ভাল লাগিব হয়নে নহয় আৰু দুদিনমান পিছত বজাৰ কৰিলেও হ'ব আৰু তেতিয়ালৈকে আমাৰ অফিচৰ কামবোৰো হ'ব হয় ছাৰ আপুনি এটা কাম কৰিব অফিচৰ কোনোবা এজনৰ হতুৱাই পাৰ্চেলটো ঘৰত দিয়াৰ ব্যৱস্থা কৰক ঠিক আছে মই সলনি হোৱা বুলি ক'লে বেয়া পায় এজনী আহি ঘৰখনে একেবাৰে সলনি কৰি পেলালে মোমাইকে নিজৰ ভাগিনীয়েককে পাহৰি গ'ল দিয়ো কি হ'ল অথনিৰে পৰা ইমানকৈ কাক গালি পাৰি আছেনো তোক কিয় লাগে নহয় আপোনাৰ অশান্তিটো দেখিহে সুধিছোঁ বৌক গালি পাৰি থকা নাইতো অঁ বৌয়েৰৰ লগত ছাঁটোৰ দৰে লাগি ফুৰ যে এতিয়া বৌৰ কথা ক'লে গাত লাগে নহয় কথাটোনো কি তাকেহে জানিব বিচাৰিছিলোঁ চকু থাকিও চকু মুণ্ডা কুলিৰ দৰে ভাও ধৰক কিয় এগৰাকী ঘৰখনত অহাৰ পাছত পৰিৱৰ্তন কিমান হৈছে দেখা নাই এতিয়া পূজাৰ গীত কলিকতাৰ পৰাহে আহে কলিকতাৰ পৰা অঁ তোৰ মৰমৰ বৌয়েৰক কলিকতাৰ পৰা শাৰী মঙ্গুৱাই দিছে তাকে কৈছোঁ আমি গম নাপাওঁ নেকি সকলো কথাই গম পাওঁ আপুনি এইবোৰ ক'ত গম পালে বেয়া নাপাব বাইদেউ বেছিখিনি সময় মই বৌৰ লগতেই থাকোঁ বৌয়ে সকলোবোৰ কথা মোৰ লগত পাতে কিন্তু কলিকতাৰ পৰা শাৰী অহাৰ কথাটোতো মোক কোৱা নাই তাৰ মানে মই কি মিছা কথা কৈছোঁ নহয় আৰু কিছু সময় চা নিজে গম পাবি মই সঁচা কথা কৈছোঁ নে মিছা কথা কৈছোঁ মই এনে থাকিব পাৰোঁ কিন্তু অফিচ আৰু ঘৰত কি হৈ আছে মই সকলো জানো সৌফালে সুধিলে মই কি কৈছোঁ সকলো কবি মই কাৰোলৈ ভয় নকৰোঁ এইবোৰ মিছামিছি কথা শৰ্মিলাই ফোন কৰি লগোৱা নাইতো হ'ব পাৰে শৰ্মিলাই চাগে এইবোৰ কথাকে ফোন কৰি কৰি এখেতৰ মাথাত সোমোৱাই থাকে নাই বৌ কথাবোৰ ক'ব লাগিব নহ'লে এইবোৰ ডাঙৰ বিপদ হ'ব বাইদেউ লওক অঁ দিয়া ঠিক আছে বাইদেউ মই আহোঁ যোৱা মা হা কোন আহিছিল অফিচৰ ল'ৰা এজন আহিছিল এইটো দি থৈ গৈছে গুণগুণক দিবলৈ মৃত্যুকে দি পঠাইছে হেনো কি আছে কি কথা একো নক'লে দেখোন কি ক'ব আৰু মই জানো এইখন শাৰী কলিকতাৰ পৰা পত্নীলৈ আনিছে তই কাৰ কথা কৈছ কাৰ কথা ক'ম আৰু দাদাই নিজৰ ঘৈণীয়েকলৈ আনিছে অ' হয় নেকি কলিকতাৰ পৰা ঘৈণীয়েকলৈ শাৰী মঙ্গুৱাই আনিব পাৰে কিন্তু তোৰ আকৌ এইটো কথাত কিয় খং উঠিছে মৃত্যুকৰ কিবা ভাল লাগিছে আনিছে আৰু তুমি তেনেকৈ কৈছা যে মা দাদা বিয়াৰ পাছত সলনি হোৱা কথাটো কওঁতে তোমালোকে বিশ্বাস কৰা নাই এয়াই তাৰ প্ৰমাণ পত্নীৰ কাৰণে কলিকতাৰ পৰা শাৰী মঙ্গুৱাব পাৰে কিন্তু নিজৰ ভাগিনীয়েকজনীক পূজা বুলি সিহঁতৰ মনবোৰ কিমান লেতেৰা চোৱাচোন মা কালি দুয়োটাই পূজা চাবলৈ ওলাল ঘৰত ভাগিনীয়েকজনী অকলে আছে ময়ো তাইক উলিয়াই নিব পৰা নাই তাইক সিহঁতে গাড়ীত এবাৰ ফুৰাবলৈ লৈ গ'লে অসুবিধা কি হয় ধেত মানুহ বৰ স্বাৰ্থপৰ ৰচোন তই বৰ সৰু সৰু কথাতে জেদ ধৰ দেই সিহঁত এনেইহে ওলাই গৈছিল সকলো কথা এনে বুলি নহয় আৰু মই যিকোনো কথাত জেদ নধৰোঁ যিটো কথা সঁচা সেইটোতে ধৰোঁ কালিৰ কথাবোৰ মোৰ বৰ বেয়া লাগিছে দাদা এনেকুৱা বুলি জানি মই বৰ দুখ পাইছোঁ মইনা অ মইনা কৈছোঁ চাওঁ এইটো লৈ যাহিচোন বাইদেউ এইফালে এইটো লৈ যাচোন গুণগুণক দিবি কবি মৃত্যুকে দি পঠাইছে ঠিক আছে অঁ মা
এতিয়া ভালে আছে নহয়? অঁ, মৃতিকৰো ভালেই, অফিচলৈ গৈছে। অঁ বৌ, মা অলপ পিছত কথা পাতি আছো তোমাৰ লগত, ৰাখিছো। কোৱা মইনা, এইখন লওক। কি এইখন? এইখন শাৰী। শাৰী? কোনে দিছে? দাদাই অফিচৰ পৰা আপোনালৈ বুলি পঠাইছে। কাবেৰী বাইদেউহে মোৰ আগত গৈ আছে, এইখন শাৰী বোলে কলিকতাৰ পৰা আনিছে। কলিকতাৰ পৰা? সমস্যাটোতো তাতেই, দাদাই শাৰীখন কলিকতাৰ পৰাই আনক বা আন ক'ৰবাৰ পৰাই আনক, তাতে বেলেগ মানুহৰ কি হ'ল? মানে? মানে পূজা বুলি দাদাই আপোনালৈ শাৰীখন অনাৰ কাৰণে কাবেৰী বাইদেউৱে একেবাৰেই ভাল পোৱা নাই, সেইকাৰণে যি টি কথা কৈ ফুৰিছে। কিন্তু এই বিষয়েতো দাদাই মোক একো কোৱা নাছিল, এইখন শাৰী মোলৈ নানিবতো পাৰে, তুমি কেনেকৈ জানিলা? আপোনালৈ নানি আৰু কালৈ আনিব, আৰু বাইদেউৱে আপোনাক দিবলৈহে দিছে। ৰ'বাচোন ৰ'বা, মই এটা ফোন কৰি এখেতক সুধি চাওঁ। আচলতে এই কাবেৰী বাইদেউজনী এইবিলাক অভ্যাসৰ কাৰণে সেইখন ঘৰত মিলি থাকিব নোৱাৰিলে, এতিয়া আপোনালোকৰ সংসাৰখনৰ মাজত সোমাবলৈ কিহে পাইছে চাওকচোন। অঁ, সেইকাৰণে এইবোৰ চিঞৰ বাখৰ হৈ আছে নেকি? ঘৰখনত সকলো কাম তোৰ মতে হ'ব লাগিব বুলি কিয় ভাবিছ? মৃত্তিকে গুণগুণক গুৰুত্ব দিয়াটো তই ঘৰখনত অপৰাধ বুলি কেলি ভাবিছ? তোক মই আজি এটা কথা কৈ দিওঁ, তই এইখন ঘৰত কি কৰ, ক'ৰ পৰা আহিছ, সেইটো যাতে পাহৰি নাযাওঁ। অর্ধাঙ্গিনী আগবঢ়াইছে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিচুরা আর ইন্ডিকা ইজি হেয়ার কালার। হেল্ল' হেল্ল' কোৱা গুণগুণ, ক'ত আছে আপুনি? মই অফিচত আছোঁ, কোৱা। আপুনি মোলৈ কলিকতাৰ পৰা শাৰী এখন দি পঠিয়াইছে নেকি? সেইখন তোমালৈ দি পঠাইছোঁ, কলিকতাৰ ট্ৰেডিশ্যনেল শাৰী। কিন্তু কলিকতাৰ পৰা এইবোৰ অনোৱাৰ কি দৰকাৰ আছিল? নহয়, আচলতে মই আপুনি মোক সুখী কৰিবলৈ গৈ ঘৰখনৰ আন মানুহক অসুখী কৰাটো মই পচন্দ নকৰোঁ। মানে? নহয়, আপুনি যদি পূজা বুলি মোলৈ কিবা আনিছিলে, তেতিয়াহ'লে ঘৰখনৰ আন মানুহলৈও আনিব লাগিছিল। তুমি কথাটোতো শুনি লোৱা এবাৰ। আগতে আপুনি মোৰ কথাটো শুনি লওকচোন, এইবোৰ কথাৰ কাৰণে ঘৰখনত অশান্তি হোৱাটো মোৰ ভাল নালাগে। বুজিলোঁ, তোমাক চাগে কাবেৰীয়ে কিবা কৈছে ন? আপুনি আহক, আগতে নিজেই গম পাব। হেল্ল' হেল্ল' গুণগুণ ছাৰ। অঁ শইকীয়া, কিবা প্ৰব্লেম? মানে শইকীয়া, মই এটা মানুহে কোনফালে মেনেজ কৰিম কওকচোন, এফালে অফিচৰ টেনশ্যন, আনফালে ঘৰতো কাজিয়া। ঘৰত কাজিয়া? মানে বাটৰ কচু গাত খহি লোৱাৰ নিচিনা কথা। মানে বুজাই দিয়কচোন। সুবোধ দাসগুপ্তাই কলিকতাৰ পৰা গুণগুণৰ কাৰণে শাৰী এখন উপহাৰ দি পঠিয়াইছিল। শাৰীখন পাই মোৰ ভালেই লাগিছিল, কাৰণ অফিচতে বহুত কামৰ প্ৰেছাৰ, বজাৰলৈ যাবই পৰা নাই, গতিকে গুণগুণে আগতীয়াকৈ শাৰীখন পালে তাইৰো মনটো ভাল লাগিব। এনেও মই আজি সকলোকে বজাৰলৈ লৈ যাম বুলি ভাবিছিলোঁ। তাৰপিছত? তাৰপিছত কি আৰু, শাৰীখন ঘৰ গৈ পোৱাৰ লগে লগে ঘৰত গৃহকণ্ডল, আৰু মোক ঘৰৰ কোনো কোনোৱে ভাবিছে যে মই গুণগুণক বেছিকৈ ইম্পৰ্টেঞ্চ দিওঁ, যে মোৰ ঘৈণীৰ কাৰণে মই একেবাৰে কলিকতাৰ পৰা শাৰী অনাই দিছোঁ আৰু ঘৰৰ মানুহৰ কাৰণে বজাৰেই কৰা নাই। এইবোৰ ভুল বুজাবুজি থাকে আৰু, কি কৰিব? আৰে কোনোবাই মোৰ জেগাততো থাকি ভাবিছা, মই মানুহটোৱে সময় ক'ত পাইছোঁ? গুণগুণে তাকেই ফোন কৰি মোক জনাইছে, ঘৰত বোলে বিৰাট অশান্তি। মাইকী মানুহ যে, কি কৰিব আৰু, পিছে আপুনি কথাটো ভালকৈ বুজাই ক'ব লাগিছিল। সেইটো হয়, কিন্তু মই অফিচৰ কামে চম্ভালিম নে ঘৰৰ কামে চম্ভালিম তাকে ভাবি পোৱা নাই। অৱশ্যে পৰিস্থিতিটো যদি বেছিকৈ বেয়া তেনেহ'লে আপুনি ঘৰৰ পৰা আহিব লাগিছিল, এনেও উৎসৱৰ বতৰ, এই কাজিয়া পেচালবোৰ অলপ বেয়া লাগে দিয়কচোন, আৰু অলপ সময় কাৰণেহে এনেও অফিচৰ কামবোৰ কৰিবলৈ আমি আছোঁৱেই দেখোন। সেইটো হয় বাৰু, ঠিক আছে, মই এবাৰ ঘৰৰ পৰা আহোঁ, আপুনি থাকিব। তোৰ আজিকালি হৈছে কি, প্ৰতিটো কথাতে গুণগুণক আজৰি কথা কওঁ যে? মা, সেইজনী তোৰ বৌৱে, তাইৰ বিষয়ে ইমান বেয়াকৈ ক'বলৈ তোৰ বেয়া নালাগিল নে? মই সঁচা কথা ক'বলৈ বেয়া নাপাওঁ। যদি কিবা কাৰণত তাই শুনে কি হ'ব বাৰু? শুনিলে শুনক কাবেৰী, মই কেইদিনমানৰ পৰা লক্ষ্য কৰিছোঁ
তই দিনে দিনে সলনি হৈ গৈ আছ। ঘৰখনত সকলো কাম তোৰ মতে হ'ব লাগিব বুলি কিয় ভাবিছ? মৃত্যুকে গুণগুণক গুৰুত্ব দিয়াটো তই ঘৰখনত অপৰাধ বুলি কেলি ভাবিছ? বাহ, আজিকালি মা তুমিও। মই যি মানুহ তেনেদৰে আছো, সলনি হোৱা নাই, মাত্ৰ মানুহ চিনি পাবলৈ শিকিছো। অ'বো হ'ব, এতিয়া আৰু সেইটোকে ভাবি থাকিব নালাগে। নহয় অ মইনা, কিছুমান কথা মোৰ একদম ভাল নালাগে। কোনেও বাৰু কিয় ঘৰখনত মোক বুজিবলৈ চেষ্টা নকৰে? হ'ব দিয়ক, চাওকচোন পূজাৰ বতৰ, পূজাৰ বতৰত মানুহ সেনেকৈ থাকে নেকি? দাদাকো ফোন কৰি আপুনি কথাটো ক'লে, দাদাই চাগে অফিচত কি ভাবিছে ঠিক নাই। কাবেৰীয়ে বাৰু কিয় প্ৰত্যেকটো কথাতে মোক ইমান বেয়া পায়? তাই মোক নিজৰ বুলি নাভাবে নেকি? হ'ল আৰু এতিয়া, সেইফালে কেনেবাকৈ মই কোৱা বুলি গম পালে ডাঙৰ ঘটনা হ'ব। আপোনাক মই ভাল পাওঁ, আপোনাৰ কোনোবাই বেয়াটো ক'লে মোৰ সহ্য নহয়, সেইকাৰণেহে কৈ মৰোঁ। হ'ব দিয়া মইনা, তুমি চিন্তা নকৰিবা, তুমি কোৱা বুলি মই কাকোৱে নকওঁ। আৰু যদি কোনোবাই কিবা তোমাক কয় তেতিয়াহ'লে মোক ক'বা, সকলোবোৰ দুখ মই গাত পাতি লওঁ। বৌ লেকচাৰ মাৰি হ'ল বাইদেউ, বৌৰ ওচৰত মোৰ কথা কি কি লগালি? আপোনাৰ কথা একো কোৱা নাই। মই জানো নহয় তই ইমান সময় কাৰ কথা পাতি আছিলি। মই ইমান সময় বজোৱা টেপ ৰেকৰ্ডাৰটো তই বৌৰ আগত শুনাই থৈ আহিলি। মইনা, তোক মই আজি এটা কথা কৈ দিম, তই এইখন ঘৰত কি কৰ, ক'ৰ পৰা আহিছ, সেইটো যাতে পাহৰি নাযাওঁ। এইখন ঘৰত তই কাম কৰা মানুহ আৰু তই তেনেকুৱা থকাটোৱে মই বিচাৰোঁ। আনৰ কথা আনৰ আগত লগাই ঘৰখনৰ পৰিৱেশ নষ্ট নকৰিবি। কাবেৰী, তই মইনা কেনেকৈ কৈছ যে? ৰ'বা মা, এইবোৰ মানুহক বেছি আহৈ দিলে বেয়া হয়, এইবোৰৰ মাজে মাজে লেগাম ধৰাৰ প্ৰয়োজন আছে। যদি এতিয়াৰ পৰা তই আনৰ কথা আনৰ আগত লগাই ঘৰখনৰ পৰিৱেশ নষ্ট কৰ, তেতিয়াহ'লে তয়ো নিজৰ টালি টোপোলা বান্ধি ৰেডি হৈ থাক, তয়ো এইখন ঘৰ এৰি থৈ যাব লাগিব। এইখন ঘৰৰ তই মালিক হ'বলৈ যত্ন নকৰিবি। কিয়? মই না এইখন ঘৰৰ কথাত মাত পাতিব কিয় নোৱাৰে? তোৰ মোৰ গুণগুণৰ এইখন ঘৰত যিমান অধিকাৰ আছে, মইনাৰো এতিয়া সিমানেই অধিকাৰ আছে। দাদা, মই সকলোবোৰ শুনিছোঁ আৰু ইয়াত কি হৈ আছে মই ভালদৰে জানো। ঘৰখনৰ পৰিৱেশ তই নষ্ট কৰিছ কাবেৰী, মই নাই নহয়। দাদা, তই মোক আজি তই মোৰ ভণ্টি নোহোৱা হ'লে তোক বহুত কথা শুনালোহেঁতেন। কিন্তু এতিয়া নকওঁ, কাৰণ মই এতিয়া কিবা ক'লে তই কবি দাদা সলনি হৈছে, গুণগুণক বেছি গুৰুত্ব দিয়ে, মইনাক বেছি গুৰুত্ব দিয়ে। কিন্তু আজি যিজনী ছোৱালীক মাকে অবুজ বয়সতে আনি আমাৰ হাতত কটালে, আমিও মৰমতে তাইক দুশ্ৰেণী পঢ়ালোঁ আৰু আমাৰ নিজৰ আপোন মানুহৰ নিচিনা হৈ পৰিল। মইনা নহ'লে ঘৰখনত একোৱেই নহয়, ঘৰৰ প্ৰত্যেকজন মানুহ মইনাৰ ওপৰত নিৰ্ভৰ। তেনেকুৱা এজনী ছোৱালীক তই এনেকৈ ক'ব পাৰিলি, এনেকৈ কোৱাৰ আগত তোৰ অলপো বেয়া নালাগিল? আৰু মা তুমি? মইনো কি ক'ম, আজি গোটেই দিনটোৱে তাই এনেকৈ অশান্তি কৰি আছে। চা কাবেৰী, তোক মই এটা কথা কৈ থওঁ, তোক যেনেকৈ মই ভাল পাওঁ, যেনেকৈ মৰম কৰোঁ, তেনেকৈ মইনাকো মৰম কৰোঁ। আজি মইনা নাথাকিলে তাইৰ অনুপস্থিতি তয়ে বেছিকৈ অনুভৱ কৰিব। গতিকে এইখন ঘৰত আজিৰ পৰা মইনাক যাতে কোনেও এটাও টান কথা নকয়। এজনী কাম কৰা ছোৱালীৰ কাৰণে মোক ইমান কথা শুনালি, ঠিকেই, মই এতিয়া তহঁতৰ কাৰণে আপদহে। থেংক গড তুমি মোক আজি ভাল বচালা, নহ'লেতো মোৰ আজি দিগদাৰেই আছিল।
তোক মই এটা কথা কৈ থওঁ, তোক যেনেকৈ মই ভাল পাওঁ, যেনেকৈ মৰম কৰোঁ, তেনেকৈ মইনাকো মৰম কৰোঁ। আজি মইনা নাথাকিলে তাইৰ অনুপস্থিতি তয়ে বেছিকৈ অনুভৱ কৰিব। গতিকে এইখন ঘৰত আজিৰ পৰা মইনাক যাতে কোনেও এটাও টান কথা নকয়। মইনা হ'ব পাৰে আনৰ ঘৰত জন্ম, কিন্তু ডাঙৰ দীঘল আৰু শিক্ষা দীক্ষা এইখন ঘৰৰ পৰাই হৈছে। তোৰ বিয়া যি উলহ মালহেৰে হৈছিল, মইনাৰ বিয়াও সেই একে উলহ মালহেৰে হ'ব। এজনী কাম কৰা ছোৱালীৰ কাৰণে মোক ইমান কথা শুনালি। ঠিকেই, মই এতিয়া তহঁতৰ কাৰণে আপদহে। তই বহুত সলনি হলি দাদা, সঁচা কথাখিনি ক'লে বেয়া নাপাবি, দুখ মই তোৰো আঙুলিয়াব পাৰোঁ। পূজা বুলি তইতো শিল্পীক ফুৰাব নিব পাৰিলি হয়, এযোৰ সামান্য মূল্যৰ কাপোৰ উপহাৰ দিব পাৰিলিহেঁতেন। এইখিনি কৰিবলৈ মই সময় ক'ত পালোঁ? কিন্তু গুণগুণ বৰ কাৰণে কলিকতাৰ পৰা হাৰি মংগ আনিবলৈ তোৰ ওচৰত সময় ঠিকেই হ'ল। কাবেৰী, অলপ মনে মনে থাকচোন। হ'ব মা, তাইক ক'বলৈ দিয়া। মানুহে কথা কওঁতে অলপ ভাবি চিন্তি ক'ব লাগে, নজনাকৈ একো ক'ব নালাগে। সেইটো মোৰ কলিকতাৰ বন্ধু এজনে গুণগুণক উপহাৰ হিচাপে দিছে। তেওঁ উপহাৰহে দিছে, সকলোকে দিব নোৱাৰে নহয়। আৰু এইবোৰ কথা মই আগতে জনা নাছিলোঁ, এতিয়াহে গম পালোঁ। তই যদি বিশ্বাস নকৰ, কুৰিয়াৰৰ বেগটোত লিখা আছে চাগে যা। আৰু কাবেৰী, তুমি কিয় ভাবিলা যে মোমাই হিচাপে এখেতৰ শিল্পীৰ প্ৰতি দায়িত্ব নাই বুলি? অকল শিল্পীৰ কাৰণে নহয়, এখেতে সকলোৰে কাৰণে বজাৰ আগতে কৰি থৈ দিছে। এয়া আজি অফিচৰ পৰা আহি সন্ধিয়া সকলোকে দিয়াহে কথা। আৰু আজি পূজাৰ বতৰত আমি সকলোৱে মিলি একেলগে পূজা চাবলৈ যাব লাগিব। উৎসৱৰ বতৰত সকলোৱে আনন্দহে কৰিব লাগে, এনেকৈ কাজিয়া কৰি থাকিলে হ'ব নেকি? আৰু মইনা, কাবেৰীয়ে তোমাক নিজৰ ভণ্টিৰ দৰে মৰম কৰে, নহ'লেনো এনেকৈ গালি পাৰেনে? আনৰ বুলি ভবা হ'লে ইমানখিনি নক'লেহেঁতেন। এতিয়া তুমি এনেকৈ কন্দা কটাখন কৰি থাকিলে মই কিন্তু বেয়া পাম। কাবেৰী, এতিয়া গম পালি এইবোৰ চব ভুল বুজাবুজি। আচলতে আমাৰ পৰিয়ালৰ আটাইৰে সকলোৰে প্ৰতি আন্তৰিকতা আছে, গৃহস্থী ঘৰত এনেকুৱা হয়েই আৰু। এতিয়া সকলোৱে মিলি সকলোৰে কাপোৰবোৰ পচন্দ হৈছে নে নাই চাব লাগে। কাবেৰী, এয়া লোৱা। মা লওক। আৰু মইনা, এয়া লোৱা, এইটো তোমাৰ আৰু এইবোৰ তোমাৰ ঘৰৰ কাৰণে। গুণগুণ, কি হ'ল? শুনাচোন, গুণগুণ, এইবোৰ বজাৰ মই কেতিয়া কৰিলোঁ? আপুনি নাই কৰা, পূজা বুলি মই সকলোৰে কাৰণে বজাৰ কৰিছিলোঁ। দেখিছোঁ নহয় আপোনাৰ ব্যস্ততাটো। থেংক গড, তুমি মোক আজি ভাল বচালা, নহ'লেতো মোৰ আজি দিগদাৰেই আছিল। থেংক ইউ ছ' মাছ গুণগুণ। ৰ'বচোন, এইখন শাৰী সঁচাকৈ আপুনি মোৰ কাৰণে কলিকতাৰ পৰা অনাইছে? শাৰীখন কলিকতাৰ পৰা অনাটো হয়, মোৰ এজন বন্ধু আছে, সুবোধ দাসগুপ্তা বন্দ্যোপাধ্যায়, ব্যৱসায়ৰ সূত্ৰে নগাঁৱতে আছিল, এতিয়া কলিকতাত থাকে। আমাৰ বিয়ালৈ যে আহিব নোৱাৰিলে, সেইকাৰণে তোমাৰ কাৰণে এইখন শাৰী উপহাৰ হিচাপে দি পঠিয়াইছে। হয় নেকি? মোৰ বৰ ভাল বন্ধু। আচ্ছা চোৱাচোন শাৰীখন কেনেকুৱা লাগিছে, খুলি চোৱা। বিৰাট ধুনীয়া লাগিছে। গুণগুণ, তুমি আজি পূজা চাবলৈ যাওঁতে এইখনেই পিন্ধিবা, ঠিক আছে? মোৰো ভাল লাগিব। ঠিক আছে, ঠিক আছে। সাপক বিশ্বাস কৰিলেও মানুহক বিশ্বাস কৰা টান, তুমি তাৰেই উদাহৰণ। নামাতিবা তুমি মোক দেউতা বুলি,
আজিও কিন্তু বেছ মিলিছে দেই এইখিনি সময়তে আমি বহুত কথাই পাতিলোঁ এতিয়া আৰু আপুনি কৰবালৈ গলেও চিন্তা কৰিবলগীয়া একো নাই নে কি কোৱা গুণ ঠিকে মই আচলতে আপোনাকে লগ পাবলৈ আহিছিলোঁ আপোনাৰ লগত কথা কেইটামান আলোচনা কৰিবলগীয়া আছিল মই অফিচ যাবলৈ ওলাইছোঁ কিছুমান কথা আকৌ আলোচনা কৰি মই মোৰ সময় নষ্ট কৰিব বিচৰা নাই সকলো মানুহক চিনি পালোঁ আৰু কি বুজাব অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি ডাইনাসো টিভিএস আপাচি মেড ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার হাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার